আমাৰ তাত 4টা কইন আছে, 1টা 2টা 3টা 4টা। এই 4টা কইনছ 4খন কাগজেৰে ঢাকি দিম। এখন 2খন 3খন 4খন। ঢাকি দিলোঁ। এবাৰ চাব যাদু। পাই গ'ল 4টা কইন। হেল্ল' গাইজ, এই ট্ৰিকটো আপোনালোকে শিকিব খোজে নেকি? মই নিশ্চয় শিকাম আপোনালোকক, কিন্তু তাৰ আগত প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু প্লিজ মোৰ ভিডিঅ'টো লাইক কৰক। প্লিজ ছাবস্ক্ৰাইব কৰি দিয়ক। এই চাই থকা অৱস্থাতে ছাবস্ক্ৰাইব কৰি দিয়ক আপোনালোকে প্লিজ। মই অনুগ্ৰহ কৰি কৈছোঁ, মই এনেকুৱা ধৰণৰ কিছুমান ট্ৰিক্স বা লাইভ হেক্স দি থাকিম বা এক্সপেৰিমেণ্ট, কেমেষ্ট্ৰি ৰিলেটেড এক্সপেৰিমেণ্ট, ফিজিক্স ৰিলেটেড এক্সপেৰিমেণ্ট কিছুমান দি থাকিম। গতিকে আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি লওক। প্লিজ প্লিজ মই ৰিকুৱেষ্ট কৰিছোঁ, প্লিজ ছাবস্ক্ৰাইব কৰিলে একো নহয়, প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব আপোনালোকে। গতিকে এতিয়া বলক ট্ৰিকটো মই আপোনালোকক শিকাই দিওঁ বলক। গতিকে ট্ৰিকটো কৰোঁতে মই কি কৰিছিলোঁ, এই 4টা কইন ৰাখিছিলোঁ, তো এনেদৰে 4টা কইন এনেদৰে 4টা কইন ৰাখিছিলোঁ। 1টা 2টা 3টা 4টা কইন ৰাখোঁতে কি কৰিছিলোঁ মই কৈ আছোঁ। এই 4টা কইন ৰাখিছিলোঁতো, তাৰপিছত কি কৰিছিলোঁ, এই যে কাগজ থাকে এই কাগজকেইখনেৰে এটা কইন ফাৰ্ষ্ট ঢাকি দিছিলোঁ, তাৰপিছত ছেকেণ্ডটো কইন ঢাকিছিলোঁ, আৰু থাৰ্ড কইনটো ঢাকোঁতে কি কৰিব লাগিব আপোনালোকে, এইখন দি পেলাই তলত কইনটো চুৰ কৰি ল'ব লাগিব। এই কইনটো এনেদৰে চুৰ কৰি ল'ব লাগিব, লৈ ইয়াত থৈ দিব লাগিব। এনেদৰে ইয়াত 2টা কইন এনেদৰে থৈ দিব লাগিব। তাৰপিছত কিছুমান মেজিক কৰক, এনেকুৱা মেজিক কৰাৰ ভাউজৰক আৰু এনেদৰে মেজিক কৰাৰ ভাউজৰক এনেদৰে। তাৰপিছত এই কইনটো এনেদৰে উঠাই ল'ব। এই কইনটোৱে চাওক এনেদৰে উঠাই লৈ ইয়াত ওলাই ল'ব। মানে আমি কি দেখুৱাব লাগে, এইটো কইন তালৈ যে জাপ মাৰি গ'ল সেইটো দেখুৱাব লাগে। গতিকে এই কইনটো এনেদৰে উঠাই ল'ব, এনেদৰে ঢাকি ল'ব, এনেদৰে দেখুৱাব অডিয়েঞ্চক। দেখুৱাই এইখন দাঙি দিব, ইয়াত 2টা কইন আছে। তাৰপিছত এইখন ছাইড কৰি থ'ব, থৈ এই 3 নম্বৰ কইন যিটো দিছিলোঁ সেই কইনটো ইয়াত থৈ দিব। যিটো কইন আমি উঠাই লৈছিলোঁ ইয়াৰ পৰা, এইটো কইন ইয়াত থৈ দিব। তাৰপিছত কি কৰিব, চাম মেজিক কৰক, এনেকৈ দিয়ক। তাৰপিছত এই কইনটো এনেদৰে উঠাই লওক। এই কইনটো এনেদৰে উঠাই লোৱাৰ পিছত এনেদৰে দেখুৱাওক অডিয়েঞ্চক। দেখুৱাৰ পিছত ইয়াত 3টা কইন আহি গৈছে চাওক, এই 3টা কইন আপুনি দেখুৱাই দিয়ক। তাৰপিছত কি কৰক, এইখন কাগজ ছাইড কৰি দিয়ক, দি এই যিটো 4 নম্বৰ কইন আছিল এনেদৰে ঢাকি দিয়ক। এই 4টা কইন ঢাকি দিয়ক। ঢাকি দিয়াৰ পিছত আপোনালোকেতো জানেই ইয়াত কইনটো আমি আগতে চুৰ কৰি লৈছোঁই, গতিকে এইখন দাঙি দিয়ক। ইয়াত কোনো কইন নাই, গতিকে 4টা কইন ইয়াত থাকি গ'ল, ইয়াত 4টা কইন আহি গ'ল। গতিকে এনেদৰে ট্ৰিকটো কৰে।
যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব, ছাবস্ক্ৰাইব কৰি দিব প্লিজ মোৰ চেনেলটো। এনেকুৱা ধৰণৰ কিছুমান ট্ৰিক্স মই দি থাকিম, প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব প্লিজ।